আৰু তেখেতসকলক বাদ দি মই নিথৰুৱা সভাপতি হলে নহব সভাপতি সেনানি লাগিব সেনাপতি লাগিব বিহালীত আমাৰ যিসকলৰ মই নাম লৈছোঁ তেওঁলোক আমাৰ মূল সেনাপতি গতিকে তেওঁলোকক বাদ দি ময়ো নিথৰুৱা বিৰোধী ঐক্য মঞ্চই নহয় তচনছ কংগ্ৰেছো কংগ্ৰেছত এতিয়া গৌৰৱ বনাম ভূপেনৰ যুঁজ উপ নিৰ্বাচনতেই গুৰুত্বহীন হ'ল ভূপেন বৰা জাপি গামোচা সংবাদ মাধ্যম লৈ ৰৈ আছিল ভূপেন বৰা কিন্তু সাংসদ গৌৰৱ গগৈৰ ওচৰতহে যোগদান জয়ন্ত বৰাৰ ভূপেন বৰাৰ কাষলৈ নাহিল কংগ্ৰেছ প্ৰাৰ্থী উপ নিৰ্বাচনতেই ভংগ হ'ল বিজেপি বিৰোধী ঐক্য মঞ্চ সমান্তৰালভাৱে তচনছ হ'ল কংগ্ৰেছো দুগৰাকী নেতাৰ মাজত চলা অন্তঃযুঁজৰ বাবে টিকট বঞ্চিত হ'ল সহযোগী দল স্বয়ং সভাপতি ভূপেন বৰাৰ বক্তব্যতেই এই কথা ফুটি উঠিছে সেয়াই নহয় সভাপতিক উপেক্ষা কৰি সাংসদৰ উপস্থিতিত জয়ন্ত বৰাই যোগদান কৰা কথাটোৱেই এতিয়া কংগ্ৰেছত চলি থকা আভ্যন্তৰীণ যুঁজখনক প্ৰতিফলিত কৰিছে সভাপতি হিচাপে বিৰোধী ঐক্য মঞ্চৰ মাজত একতা ধৰি ৰখাৰ চেষ্টা কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কিন্তু দলৰেই এগৰাকী সাংসদৰ ওচৰত অসহায় ভূপেন বৰা নিজ মুখে ক'লে এই কথা যিকোনো প্ৰকাৰে একতাটো ধৰি ৰাখিব পাৰে নেকি সেইটো কিছু পৰিমাণে চেষ্টা কৰিছিলোঁ সেইটো সকলোৱে জানে মোৰ দলৰ ভিতৰতো জানে আৰু সেইটো অসম সন্মিলিত মঞ্চৰ নেতাসকলেও জানে এতিয়া শেষত যিটো হৈছে সেইটো সকলোৱে জানে চব কথা যে মই মুখেদি ক'ব লাগিব এনেকুৱাটো নহয় কিন্তু এজন দলৰ আজি 30 বছৰে দলক মই ছাৰ্ভিচ দিছোঁ এতিয়া কেতিয়াবা কেতিয়াবা চব কথা যে মই ক'লেই হ'ব লাগিব এনেকুৱাটো হ'ব নহয় দল মানেতো এজন নহয় অৰ্থাৎ যিগৰাকী জয়ন্ত বৰাই 10-15 দিনৰ পৰা কংগ্ৰেছত যোগদান কৰাই দিবলৈ ভূপেন বৰাক অনুৰোধ কৰিছিল সেইগৰাকী জয়ন্ত বৰাই যোগদানৰ দিনা ভূপেন বৰাৰ কাষলৈ পৰিয়ালৰ মানুহক পঠিয়াই যোগদানৰ পত্ৰহে গ্ৰহণ কৰিলে ভূপেন বৰাই যোগদানৰ বাবে টিভি চেনেল গামোচা সাজু কৰি ৰখাৰ পাছতো একাষৰীয়া কৰি গৌৰৱ গগৈৰ উপস্থিতিতহে যোগদান কৰে জয়ন্ত বৰাই তেখেতে কোনোবা এজন পৰিয়াল পঠিয়াইছিলে এই ফৰ্ম বি ফৰ্ম দিবৰ কাৰণে মই দি পঠাইছোঁ আৰু তেজপুৰত মই মাতিছিলোঁ যে আপুনি যদি আহে ইয়াতে গামোচাও দি দিম টিভিও ৰৈ আছে আৰু আপুনি ফৰ্মখনো লৈ যাব তেখেতে ক'লে যে মই আহি তেজপুৰ পালোঁ আৰু মই তেজপুৰতে জইন কৰিম আৰু আপুনি মোক দয়া কৰি পেলাই এই কোনোবা এজন পৰিয়ালৰ মানুহ আহিছে আমাৰ APCC সম্পাদক জিন্তু হাজৰিকা ডাঙৰীয়াই ইতিমধ্যে এই ফৰ্ম বি ফৰ্ম দি পঠাইছে মন কৰক আন এটা মন্তব্যলৈ মন থাকিলেও ভূপেন বৰাই পৰিস্থিতিগত কাৰণত কংগ্ৰেছ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিবলৈ বাধ্য হৈ পৰিল বুলি নিজেই কৰিছে মন্তব্য পৰিস্থিতিৰ কাৰণত মই কৈছোঁ যে লুইন গগৈ ডাঙৰীয়াক যে আপুনি সকলোকে ধৰি ৰাখক আৰু আমি অকণমান ধৈৰ্য ধৰোঁ ভূপেন বৰাই দিয়া মন্তব্য অনুসৰি তেওঁ নিজেই বিহালী সমষ্টিত খেলাৰ মন মেলিছিল কিন্তু ঐক্য মঞ্চৰ একতাৰ স্বাৰ্থত তেওঁ সহযোগী দল CPIML-ৰ বিবেক দাসক টিকট দিয়াৰ পোষকতা কৰিছিল কিন্তু ভূপেন বৰাৰ আশাত চেঁচা পানী ঢালিলে যেন গৌৰৱ গগৈয়ে ৰাইজে সকলো দেখি আছে বুলি ভূপেন বৰাই কৰা মন্তব্যই বিশেষ তাৎপৰ্য বহন কৰিছে বা মেজৰিটি কথা আহে গতিকে সেইখিনি আপোনালোকে নিশ্চয় উপলব্ধি কৰিব পাৰিব অসমৰ ৰাইজে সকলো দেখি আছে কিন্তু মই অন্তৰকণে বিচাৰোঁ যে BJPক প্ৰতিহত কৰাৰ স্বাৰ্থত আমি কিছু এৰা ধৰাৰ মাজেদি অলপ পৰিস্থিতি বুজি লৈ পেলাই আমি অলপ ধৈৰ্য ধৰিলে সকলোৱে ভাল হ'ব বিহালী সমষ্টিক লৈ চলি থকা বাদ বিবাদৰ মাজতেই বিৰোধী ঐক্য মঞ্চ অসমৰ সভাপতি পদৰ পৰা পদত্যাগ কৰিছিল ভূপেন কুমাৰ বৰাই সেইদিনাই বিহালীৰ প্ৰাৰ্থী চূড়ান্ত নোহোৱাকৈয়ে কংগ্ৰেছ সভাপতি ভূপেন বৰাক একাষৰীয়া কৰি গৌৰৱ গগৈ আৰু দেৱব্ৰত শইকীয়াই ৰেলী উলিয়াইছিল সমষ্টিটোত তেতিয়াই চৰ্চা চলিছিল যে BJPৰ টিকট প্ৰত্যাশী হৈও টিকট লাভ নকৰা জয়ন্ত বৰাই যোগদান কৰিব কংগ্ৰেছত সেইদৰেই আজিৰ দিনটোত কংগ্ৰেছত যোগদান কৰিলে জয়ন্ত বৰাই আৰু যোগদানৰ পূৰ্বেই টিকট লাভ কৰিলে সদ্যপ্ৰাক্তন এইগৰাকী BJP নেতাই গৌৰৱ গগৈ ডাঙৰীয়াৰ ওচৰলৈ মই গৈছিলোঁ সকলোৰ ওচৰলৈ মই গৈছিলোঁ আৰু তেখেতসকলে মোক কৈছিলে যে আমাৰ এটা টীমে তাত ছাৰ্ভে কৰি আছে সেই ছাৰ্ভেত যদি আপোনাৰ নামটো যদি আহে তেতিয়াহ'লে আমি চিন্তা চৰ্চা কৰিম আৰু সদৌ শেষত তেখেতসকলৰ ছাৰ্ভেৰ মতে মই মোক থিয়াং কৰিলে আৰু মোক দলীয় টিকট দিলে মনোনয়ন কেতিয়া দিয়া হ'ব মনোনয়ন কাইলৈ বা পৰহিলৈ দিয়া হ'ব আমি 25 তাৰিখ যিহেতু লাষ্ট ডেট কিবাৰ কাৰণে কাইলৈ নহ'লে পৰহিলৈ হ'ব কাৰণ অলপ আগতেহে আমাৰ টিকেট ঘোষণা হৈছে গতিকে ৰাতিৰ ভিতৰতে হয়তো সকলো ঠিক কৰাৰ যদি অসুবিধা হয় আমি পৰহিলৈ দিম বিগত প্ৰায় 30 বছৰে কংগ্ৰেছ দলত থাকি ৰাজনীতি কৰি অহা এইগৰাকী ভূপেন বৰা যেন আলৈ আথানিৰ সন্মুখীন হৈছে কংগ্ৰেছ দলতেই সাংসদ হোৱাৰ পাছত গৌৰৱ গগৈয়ে কংগ্ৰেছক নিয়ন্ত্ৰণ কৰাৰ শিকলি খামুচি লৈছে বিৰোধী ঐক্য মঞ্চটো দূৰৰে কথা বিহালীৰ উপ নিৰ্বাচনতেই
কংগ্ৰেছ যে ভাগ ভাগ হৈ পৰিছে সেয়া স্পষ্ট ৰূপত প্ৰতিফলিত হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।